নমস্কাৰ, মোৰ নাম হেমচন্দ্ৰ গগৈ। পুৰা চৰাই বাৰ পৰা ইনস্পায়াৰ হৈ কিনে কামটো কৰিছিলোঁ। ভালেই লাগিছে, সবৰ কামৰ ভালেই লাগিছে। মই স্কাল্পচাৰ ডিপাৰ্টমেণ্টৰ হয়, স্কাল্পচাৰতো ইমান মিডিয়াম আছে, ইমান এক্সপ্ৰেশ্যন কৰাৰ বহুত আছে, কিন্তু কিয় ষ্টুডেণ্টবিলাকে তিনি চাৰিটা বা পাঁচটা মিডিয়ামতে মানে সেই বন্ধ হৈ আছে। তাই যদি বেলেগ বেলেগ মিডিয়াম আৰু এক্সপ্ল'ৰ কৰে সেইটো কাৰণে কৰে, মানে আমাৰ তাতে কি হয়, টিচাৰে এটা চাজেষ্ট কৰে সদায় যে বেলেগ বেলেগ মিডিয়াম এক্সপ্ল'ৰ কৰা, মানে বেলেগ বেলেগ মিডিয়ামৰ যোনটো টেক্সচাৰ আছে, যিটো ইম্পৰ্টেণ্টটো আছে সেইটো জানিবৰ কাৰণে। চ' সেই ইম্পৰ্টেণ্টটো জানিব কাৰণে সেইটোৱে মই সিহঁতক সেইটো চাজেষ্ট কৰিব, বেলেগ বেলেগ মিডিয়াম ইউজ কৰিব। বাকীতো কনচেপ্ট যদি টিচাৰ আছে সেইটো গ্ৰ'থ হৈ থাকিব। বাছ, থেংক ইউ।